রাম মন্দিরৰ প্ৰাণ প্ৰতিষ্ঠাৰ বাবে ইতিমধ্যে আৰম্ভ হৈছে বৈদিক ৰীতি নীতি। দুনিয়া চলে না, দুনিয়া চলে না শ্ৰী ৰাম কে বিনা। সমান্তৰালকৈ অসমৰ ভিন্ন প্ৰান্ততো ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা পৰ্বৰ বাবে চলিছে ব্যাপক প্ৰস্তুতি। অযোধ্যাত প্ৰাণ প্ৰতিষ্ঠা কৰাৰ দিনাই 1,00,000 চাকিৰে উজ্বলি উঠিব সমগ্ৰ মঙলদৈ চহৰ। মঙলদৈ চহৰৰ ৰাম জানকী মন্দিৰ ইতিমধ্যে সজাই পৰাই তোলা হৈছে। অযোধ্যাৰ পৰা মাটি আনি মঙলদৈত স্থাপন কৰা শ্ৰী শ্ৰী ৰাম জানকী মন্দিৰত আছে ৰাম সেতু বন্ধা শিল। 22 জানুৱাৰীৰ দিনা ৰাম জানকী মন্দিৰত আলোকসজ্জাৰে সজাই তোলাৰ লগতে দিনজোৰা কাৰ্যসূচীৰে ৰাম উৎসৱ পালন হ'ব। অযোধ্যাত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা কৰাৰ সময়তেই মঙলদৈ শ্ৰী শ্ৰী ৰাম জানকী মন্দিৰত আচলতে ব্যাপক প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে, যিহেতু ব্যাপক প্ৰস্তুতি আৰু এইফালে প্ৰাণ প্ৰতিষ্ঠা হ'ব অযোধ্যাত ৰাম মন্দিৰ। জয় শ্ৰীৰাম, জয় শ্ৰীৰাম। এতিয়া আপোনাৰ চাওক, যেতিয়াৰ পৰা প্ৰাণ প্ৰতিষ্ঠাৰ দিন ঠিক হৈছে তেতিয়াৰ পৰা আমাৰ মঙলদৈবাসী দৰংবাসী ৰাইজ উৎফুল্লিত হৈ আছে। ৰাম জানকী মন্দিৰৰ পৰা মহাত্মা গান্ধী ৰোড, বিবি ৰোড, LNB ৰোড যিমানলৈকে যায় সকলোতে আমি বন্তি প্ৰজ্বলন কৰিম। আপুনি যিটো আমাৰ ৰাম সেতুৰ শিল, ৰাম সেতুৰ শিল আছে, আমি সেইদিনাখন ৰাম সেতুৰ শিলো প্ৰদৰ্শন কৰিম ভক্তপ্ৰাণ ৰাইজৰ বাবে। আচলতে দ্বিতীয় অযোধ্যাত পৰিণত হ'ব মঙলদৈ এইখন। জয় শ্ৰীৰাম, জয় শ্ৰীৰাম। হ্যাঁ, যে দূসৰা অযোধ্যা ইয়াৰ পৰা স্থাপিত হোগা হে। কলাইগাঁৱৰ ৰাম জানকী মন্দিৰতো ব্যাপক আয়োজন চলিছে। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনা কলাইগাঁৱৰ ৰাম মন্দিৰতো ৰাতিপুৱাৰে পৰা জলাৰোহণ, শোভাযাত্ৰা, হোম, পালনাম আদি কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব। প্ৰায় 2,000 মন্দিৰৰ ভক্তৰ লগতে সংঘৰ পৰিয়াল, ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘ আদিৰ সকলো লোকে এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিব। কি ক'ব, কেনেকুৱা কাৰ্যসূচী হ'ব, এক ঐতিহাসিক ক্ষণৰ সাক্ষী হ'ব আৰু এই মন্দিৰটো প্ৰায় 100 বছৰীয়া ৰাম জানকী মন্দিৰ, ৰাম মন্দিৰ গোটেই ভাৰতবৰ্ষনে গোটেই বিশ্বৰ কাৰণে এটা ঐতিহাসিক দিন হ'ব। আৰু সেইদিনাখন আমি কলাইগাঁওবাসী ৰাইজ ৰাম জানকী মন্দিৰৰ সমিতিৰ সদস্যসকল মিলি আমি ইয়াতে দিনটো জোৰা কাৰ্যসূচীৰে আমি কাৰ্যসূচী পালন কৰিম। আমাৰ মনত এনেকুৱা এটা আনন্দ হৈ আছে যে আমি জানো আমাৰ মানে আমি আমাৰ আৰাধ্য 500 বছৰ পিছত যে আমি এই মন্দিৰ পালোঁ। এইটো জেনেৰেশ্যনত জন্মাৰ কাৰণে আমি প্ৰথমতে সৌভাগ্যৱান বুলি ক'ম, কাৰণ আমি নিজকে গৌৰৱ অনুভৱ কৰিছোঁ। আমি এইটো দিনৰ কাৰণে অপেক্ষা কৰি আছোঁ। আমাৰ গোটেই ভাৰতবৰ্ষই আজি প্ৰায় 800 বছৰ এইটো দিনৰ কাৰণে অপেক্ষা কৰি আছিল। একেই প্ৰস্তুতি চলিছে মহানগৰীৰ বশিষ্ঠাশ্ৰম দেৱালয়তো। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা কৰাৰ দিনটোত দেৱালয়খনত প্ৰজ্বলন কৰা হ'ব 1,00,000 বন্তি। সন্ধ্যা ললিতা কান্তাৰ সংগমস্থলীত কৰা হ'ব গংগা আৰতি। আল্পনা অঁকা হ'ব, বন্তিৰে অংকন কৰা হ'ব জয় শ্ৰীৰাম ধনুকাৰ হনুমানৰ প্ৰতিকৃতি। ইতিমধ্যে বশিষ্ঠাশ্ৰম দেৱালয়ৰ চৌপাশ পৰিষ্কাৰ কৰি সাজু কৰি তোলা হৈছে। আমি আপোনালোকৰ জৰিয়তে সবকে নিমন্ত্ৰণ জনাইছোঁ, সকলোৰে আশীৰ্বাদ বিচাৰিছোঁ যাতে এই অনুষ্ঠানটো সাফল্যমন্ত কৰোঁ, যেনেকৈ প্ৰভু ৰামচন্দ্ৰৰ এটা 500 বছৰ মূৰত এটা প্ৰাণ প্ৰতিষ্ঠা হ'ব ধৰিছে অযোধ্যাত। ৰিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।